নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। তো আজিৰ ভিডিঅ'টো মই একদম বৰষুণৰ পৰাই আৰম্ভ কৰোঁ। একদম দেখিছে বাহিৰত কিমান বেছি বৰষুণ। আমি ওলালোঁ বিহু চাবলৈ বুলি, ল'ৰাই জীৱনৰ প্ৰথম ষ্টেজ প্ৰগ্ৰাম কৰিব, চ' বিহুলৈ বুলি ওলালোঁ। কিন্তু ওলাই কৈ লৈ হ'ল আমাৰ এয়া বিলৈ যে বৰষুণৰ পৰা বাহিৰ ওলাব নোৱাৰি। তো আপোনালোকে চাওক বৰষুণত কেনেকুৱা শব্দ আৰু কেনেকুৱা বৰষুণ পৰিছে। আৰু আজি এইটো এই ভিডিঅ'টো কিন্তু ৰেকৰ্ড কৰিছিলোঁ বিহুৰ সময়তে, কিন্তু মই আপলোড কৰাহে হোৱা নাছিলে। তো এয়া হ'ল বৰষুণ দিয়াৰ কাৰণে চব চব এনেকৈ ভিতৰত ব্যস্ত হৈ গৈছে, কিবা কৰিছে, চবৰে মন বেয়া। তো বিহু বুলি ওলাই হ'ল এনেকুৱা। আৰু বিহুলে ওলাই লৈ বিলাই নাই লোৱা, বিলাই নাই বিহুলে ওলাই লৈ লোৱা। এইবিলাক চব বিহুলে ওলাই কৰি লৈ চব বিচনাত পৰি গ'ল, আৰু চব বিচনাত পৰি গ'ল। বৰষুণে বেলেগ জ্বালা দিছে আৰু আজি। তো ল'ৰাই জীৱনৰ প্ৰথম ষ্টেজ প্ৰগ্ৰাম কৰি আছে, কিন্তু মই গানটো দি দিয়া নাই, কাৰণ গানটো দি দিলে হয়তো কপিৰাইট লাগি যাব পাৰে। ভয় লাগে নহয়, কপিৰাইট লাগি গ'লে ভিডিঅ'টো বনোৱা একেটাই হ'ব। তথাপিও শিকি নাছিলে, নানাছিলে, এনেই গানটো নোহোৱাকৈ অকণমান আপোনালোকক দেখালোঁ, দেখাব বিচাৰিলোঁ। আৰু সি অসমীয়া গান এটা নাচিছে, বিহুসুৰীয়া গান এটা জুবিন গাৰ্গৰ। গানটো মই কৈ দিছোঁ, ধিনিকি ধিন্দাও গানটোতে নাচিছে জুবিন গাৰ্গৰ, বিহুসুৰীয়া গীত হয় সেইটো। তো নাচিলে, নাচিকৈ ল'লে, তাৰপিছত আমি ঘৰলৈ আহিবলৈ ল'লোঁ। সি নাচি হোৱাৰ পিছত আপোনাৰ এটামান বাজি গ'ল আহোঁতে, আৰু বাটত আহোঁতে আকৌ বৰষুণ। আৰু বৰষুণৰ কাৰণে যিটো বিলাই হ'ল আপোনালোকক মই দেখাই আছোঁ, আপোনালোকে চাই থাকিব। আৰু লগতে আৰু এটা কথা কওঁ, ল'ৰাই এই গানটো শিকোঁতে বেছি দিন শিকা নাই, আগতে এই গানটো শিকিছিল, তিনিমাহমান ডান্সৰ স্কুল এখনত দিছিলোঁ। চ' তিনিমাহমানহে যাব পাৰিলে, তাৰপিছত কৰোণাৰ কাৰণে স্কুল বন্ধ হ'ব লগা হ'ল। তো সেইকেইদিনতে যি শিকিলে শিকিলে, শিকা আপোনাৰ এবছৰমান হৈ গ'ল, দুবছৰমান হৈ গ'ল। তাৰপিছত তাৰ কোনো নাই, তাৰ যিহেতু মোৰ কৰিঅ'গ্ৰাফটো মনত আছিলে, চ' তিনিদিন তাক আকৌ অকণমান প্ৰেক্টিচ কৰি আছোঁ। আৰু তিনিদিন প্ৰেক্টিচ কৰিয়ে সি ষ্টেজত বেচেৰা উঠিছে। যি নহওক, ভাল নাচিছে বুলি নকওঁ, কিন্তু প্ৰথম ষ্টেজত উঠি বেচেৰা যে নাই পাহৰা বা কৰিছে, সেইটো মোৰ কাৰণে ডাঙৰ কথা বুলি ভাবোঁ। আৰু তেনেকৈ তাৰ জীৱনৰ প্ৰথম ষ্টেজ প্ৰগ্ৰামটো কৰিলে, আৰু তাৰ খুব ফূৰ্তি, প্ৰথম ষ্টেজ প্ৰগ্ৰাম কৰিবলৈ পাই তাৰ খুব ফূৰ্তি। আৰু তাৰ আচলতে বৰষুণৰ বতৰটো যে আমি গ'লোঁ, একমাত্ৰ তাৰ হেঁপাহৰ কাৰণে। বৰষুণ পৰোঁতে প্ৰথম অলপ সময় সি কান্দিলে, তাৰপিছত বৰষুণত তিতি হ'লেও সি যাম বুলি ক'লে, যিহেতু উপায় নাই, লৈ ছাতি লৈ লৈ তাক লৈ যাবলগীয়া হ'ল। আৰু বৰষুণত যেতিয়া ছাতি লৈ গ'লোঁ, তেতিয়া ৰেকৰ্ডিং কৰা নাই, কোনো ৰেকৰ্ডিং কৰিবলৈ অকণো সুবিধাই নাই, কাৰণ যি বোকা আৰু ৰাস্তাৰ যি বিলাই, তো আপোনালোকৰ ভিডিঅ'টো শেষত দেখিবলৈ পাব, ৰাস্তাৰ যি বিলাই আৰু সেই ৰাস্তাত কেনেকৈ যাব লগা হৈছে বিহুতলীলৈ। চ' তাৰ হেঁপাহতে গ'লোঁ, আৰু আপোনালোকক এতিয়া দেখাই আছোঁ আহোঁতে আমাৰ কি বিলাই হ'ল। বিহু নচা বিলৈ ইয়াত মাছ দিব পাৰিবি, আকৌ এইখন মাহীয়ে লৈ গ'লে সেইখিনিৰ পৰা পাৰিবি ৰ,
আৰু ৰাস্তাটো ইমান বেছি বেয়া হৈ আছে, বৰষুণত ইমান বেছি বোকা, আৰু ৰাস্তাটোৰ মাজত এটা পুখুৰী বুলিয়ে ক'ব লাগিব, মানে ইমানেই বেয়া অৱস্থা সেই অকণমান জেগাই, ইমানেই বেছি বেয়া অৱস্থা, মানে মানুহৰ খোজকাঢ়িবলৈ সেইখিনি সাধ্য নাই। কিন্তু তেনেকৈ বিহু চাবলৈ যোৱা হ'ল, আৰু আহোঁতে যিহেতু ল'ৰাই এইটো ৰাস্তাত কোনো কাৰণত খোজকাঢ়ি আহিব নোৱাৰে, যাওঁতেও তাক কোচতে লৈ যোৱা হৈছে আৰু আহোঁতেও কোচতে লৈ আহিবলগীয়া হৈছে। ৰাস্তা ইমান বেছি বেয়া, তো মাহীয়েকে তাক কোচত কৰি লৈছে, উপায় নাই, তেনেকৈ কোচত কৰি লৈ আমি ঘৰ মোৱা হ'লোঁ। আৰু তেনেকৈ বোকা খচকি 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 আহি আমি ঘৰ পালোহি। তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰোঁ, আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল মোক জনাবলৈ নাপাহৰিব। আৰু মই আশা কৰিছোঁ যে আজিৰ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে সেইটো মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ পাছত কাষতে থকা বেল আইকনটো চুই অল কৰি দিব, যাতে মোৰ আহিবলগীয়া নটিফিকেশ্যনবিলাক আপোনালোকে প্ৰথমতে পায়। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰোঁ, তেনেহ'লে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।